1 লাখ নিযুক্তিৰ বাবে বাকি থকা 12-14 হাজাৰ নিযুক্তিৰ প্ৰক্ৰিয়াও আমি জুলাই মাহত আৰম্ভ কৰিম এই বছৰৰ ভিতৰত 1 লাখ পাৰ হৈ যাব কিন্তু এতিয়া মোৰ মনত বিশ্বাস আছে যে 1 লাখ নিযুক্তিতে আমি থমকি নৰওঁ নিযুক্তি আৰু হ'ব কাৰণ মেধাৰ ভিত্তিত নিযুক্তি হোৱাৰ যিটো পৰিবেশ সেই পৰিবেশটোক আমি ধৰি ৰাখিব লাগিব প্ৰত্যেক বছৰে এনেকুৱা একোটা মেগা নিযুক্তি য'ত নেকি অন্তত 20 25 30 হাজাৰ ল'ৰা ছোৱালীয়ে একেলগে চাকৰি পাওক তেনেকুৱা চিন্তা মই মোৰ মানসপটত ৰাখি থৈছো আগলৈও আমাৰ এই যাত্ৰা চলিব কাৰণ আমি অসমৰ মেধা ল'ৰা ছোৱালীক কৰ্মসংস্থাপন পোৱাটো বিচাৰো কিন্তু ইয়াৰ লগে লগে পঢ়া শুনাৰ পৰিবেশৰ কাৰণে কেন্দ্ৰীয় চৰকাৰৰ চাকৰিসমূহতো আমি লাহে লাহে প্ৰতিযোগিতা কৰিব পাৰিম কাৰণ বৈদ্যায়তনিক পৰিবেশ এটা যেতিয়া সমাজত সৃষ্টি হ'ব হি অকল অসম চৰকাৰৰ চাকৰিতে সীমাবদ্ধ হৈ নাথাকে আমাৰ ল'ৰা ছোৱালীয়ে আকাশ চুব পাৰিব আমাৰ ল'ৰা ছোৱালীয়ে নতুন দিগন্তৰ সন্ধান কৰিব পাৰিব